নমস্কাৰ সকলোকে মই নতুন এটা ব্লগলৈ স্বাগতম জনাইছোঁ। আজি এইটো ব্লগ নহয়, এটা মানে ইণ্টাৰেষ্টিং ভিডিঅ' হ'বলৈ গৈ আছে। আৰু আমি আহি আছিলোঁ বৰ্তমান বিয়া খাবলৈ, আৰু এইফালে পানীবোৰ চাওকচোন কিমান বেছি হৈ আছে, দেখিছে না, গোটেই বগা। আৰু দেখাই আছোঁ মই মানুহৰ ঘৰ পাওঁ বতাহ দেখিছে। এইখিনি পানী চাওকচোন, ইমান বেছি পানী হৈ গৈছে, মানে মানুহ জাল মাৰিব লাগি গৈছে। আৰু এই পুলটোৰ তলৰ সোঁতখিনি চাওক, কিমান বেছি সোঁত বৈ আছে। আৰু এইবোৰ মানুহ কেনেকৈ যে আছে চাওকচোন, ইমান কষ্টত আছে চাগে। ঘৰৰ ভিতৰত সোমাও অৱস্থা, হয়তো কিছুমানৰ ঘৰৰ ভিতৰত সোমাইছে, ক'ব নোৱাৰি, যাৰ ঘৰৰ ভেটি চাপো সোমাইছে। চব মানে পানী চাবলৈ আহিছে। ভালকে কৈ থলো, একেবাৰে স্মৃতি স্বৰূপে, স্মৃতি হিচাপে থাকি যাব। এইবোৰ মানুহ ঘৰ চাওক কেনেকৈ আছে। এই পথাৰবোৰৰ ভিতৰৰ এইটো ঘৰটো চাওকচোন বাৰু, চাওক এই ঘৰটো কেনেকৈ আছে। পানীয়ে মানে চব চাইডে পানীয়ে, মানুহবোৰ কেনেকৈ আছে পাত্তা নাই। এইবোৰ ৰাস্তাত চুবলৈ আৰু অলপ বাকী, চাওক ৰাস্তা পাৰ হ'বলৈ উপায় নাই, আৰু তেনেকৈ থাকিবলগীয়া হৈছে। বহুত কষ্ট হৈছে, মানে গাই নদীৰ পানীখিনি উটি এইফালে আহিছে। সেইটোৱেতো কৈ আছোঁ, এইঘৰ কেনেকৈ আছে বুলি। চবফালে অকল পানী চাবলৈ অহা মানুহ, এইফালে পানী, এইফালে পানী। অ' বুলি পানীখিনি চাই কেনেকুৱা লাগিছে, পানী চাই ভয় লাগিছে নে? খাবলৈ হ'ব। পৰিস্থিতি চাইছোঁ, এইবোৰ মানুহ কেনেকৈ আছে বা সঁচাকৈ দেই। চাওক গোটেই ভিতৰলৈ পানী সোমাই গৈছে। আৰু এইফালে পানী চাওক, পানী দেখি মানুহ নাও চলাবলগীয়া হৈছে। কি অৱস্থা হৈছে, নাও উলিয়াই নিছে, মানে পানী বহুত বেছি। আৰু আমি পানী চাব যোৱা এদিন আগত গৈছিলোঁ, চাওক পথাৰখন এনেকুৱা হৈ আছিলে। চব দেখাই দিছোঁ, মানে মই ভিডিঅ' কৰি থৈছিলোঁ, ইয়াতে দি দিছোঁ। পথাৰখন এনেকুৱা হৈ আছিলে, তাত অলপ পানী আছিলে, ইমান বেছি নাছিলে। এইফালে চাওক, আৰু এতিয়া হয়তো ভিডিঅ'টো দেখিলেই আপোনালোকে আগতেই, পানীখিনি যে ইমান বহুত বেছি হৈ আহিছে। ইয়াত হয়তো বহুত বেছিয়ে হৈ গ'ল। পথাৰত দলঙলৈকে আমি নগ'লোঁ, যিহেতু বহুত বেছি হৈ আছিলে, সেইটো কাৰণে গোটেই গ্ৰীনাৰী, ইমান মজা বতাহ দি আছে। এইখিনি পানী চাওক, ক'ৰ ইয়াত এনেকুৱা পানী ৰুব পাৰি। আৰু চলো গাইজ, চলো। এইফালেও একেই পানী। বতাহৰ আৱাজটো, অ' মাই গড, এই পানী সোঁতটো এইটো পানী খুব চাওক।
সঁচাকৈ এই পানীখিনি কেনেকৈ আছে বাচা মথাউৰিটো ইমান ওখ থাকে হয় নাই মথাউৰিটো ইমান ওখটো পানীখিনি পাইছে সেই কেনেকৈ থাকে আৰু মানুহখিনি আৰু ঘৰ ডুবি আছে ক'ত মথাউৰি ঘূৰি ঘূৰি ফুৰিছোঁ